हाय फ्रेंड्स आपनालोকৰ ভালনে মোৰ ভালে তো আজি মই বনাম কেক ইয়া কেক বনাবৰ বাবে লৈছো 1 কাপ ৰিফাইন তো আপোনালোকে ভিডিওটো শেষলৈকে চাই থাকিব দেই লগতে ইয়া লৈছো হাফ কাপ চেনি फ्रेंड्स এইখিনি এতিয়া মই মিক্স কৰি লম Yes, চেনিখিনি এইভাবে গুলিব লাগিব Yes, फ्रेंड्स या মই লৈছো 1 কাপ ময়দা এইখিনি মিক্স কৰিব লাগিব ভালদৰে লগতে সেয়া গাখীৰ অলপ অলপকৈ মিক্স কৰিব লাগিব এইখিনি এইদৰে মিক্স কৰিব লাগিব ইয়া চাও এইভাবে মিক্স কৰিব লাগিব फ्रेंड्स আজি কেকটো মই ভ্যানিলা ব্যৱহাৰ নকৰো আজি মই কাস্টাৰ্ড পাউডাৰ ব্যৱহাৰ কৰিম কাৰণ फ्रेंड्स কাস্টাৰ্ড পাউডাৰত ভ্যানিলা ফ্লেভাৰ থাকে फ्रेंड्स এতিয়া মই এইখিনি ভালদৰে মিক্স কৰিম গতিকে আপোনালোকে ভিডিওটো শেষলৈকে চাই থাকিব দেই ইয়া फ्रेंड মোৰ মিক্স কৰা হৈ গল फ्रेंड्स এয়া মই দিছো বেকিং সোডা আৰু অকমান বেকিং পাউডাৰ এইখিনি এতিয়া মই মিক্স কৰি লম এতিয়া এইখিনি মোৰ মিক্স কৰা হৈ গল এতিয়া মই কেকটো হ'বলৈ দিম এই বাটিটোতে মই কেকটো হ'বলৈ দিম ইয়াতে মই অকমান ৰিফাইন আৰু ময়দা হানি দি দিছো যাতে কেকখিনি লাগি নথৰে এইভাবে এতিয়া মই ইয়াতে কেকখিনি হ'বলৈ দিম फ्रेंड्स এতিয়া মই মিক্স কৰি লোৱা কেকৰ বেটাৰখিনি বাটিটোত ঢালি দিলো এতিয়া মই কেকটো হ'বলৈ দিম গতিকে फ्रेंड्स আপোনালোকে ভিডিওটো শেষলৈকে চাই থাকিব দেই फ्रेंड्स या मैं केराही गरम दिसु फ्रेंड्स এতিয়া মই কেকটো হ'বলৈ দিলো ইয়া কেৰাহিত যেহেতু মই কেকটো কেৰাহিতে বনাম এতিয়া মই ঢাকনিও মাৰি দিলো এতিয়া মই লো ফ্লেমত হ'বলৈ দিম 30 মিনিটৰ বাবে তো फ्रेंड्स তো ভিডিওটো আপোনালোকে শেষলৈকে চাই থাকিব দেই ইয়া চাও কেকটো মোৰ হৈ আছে ইয়া চাও কিমান ধুনিয়াকৈ ফুলিছে या मैं खाटी लैसु खाटीर सहायत एनेके चाम मैं या मोर केक हो गई या सब इते लगी धरा ना इतना मैं गैस अफ कर दिम फ्रेंड्स केकखन मोर हो गल इतना ठंडाओ इतना मैं साइडे साइडे ये काटी लै केकखिनि उलाई लम या सब धुनियाके उलाइसे और अकमान काटिओ देखाइछु या सब किमान धुनिया होइसे सफ्ट होइसे एकदम या सब ভিডিওটো চাই কেনেকুৱা পালে কমেন্টত জনাব লাইক শেয়াৰ সাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আকৌ লগ পাম নেক্সট ভিডিওত আজিলৈ ইমানে ধন্যবাদ